जय हिंद नमस्कार आज भिडिओ तो मोस्ट इम्पर्टेन्ट भिडिओ है जिस केन्डिडेट आम आज भिडिओ तो स्पेशियलि केन्डिडेट कारण लिखा जिस केन्डिडेट SSC GD 2024 कारण प्रिपेरेशन प्रार्थी कारण मोस्ट इम्पर्टेन्ट है जीतु एग्जाम का चाबि बेसिदिन और ना तुम लोग हाथ प्रिपेरेशन बेसि टाइम और ना सीकार भिडिओ लो जाते जीवन भिडिओ जरिए तुम लोग गम पा और मोटिवेट हुआ यह भिडिओ अक मेल मेमेल कथा ना फिमेल कारण इम्पर्टेन्ट है भिडिओ तो तुम लोग शेह चवा कारण भिडिओ आधा स्क्रिप्ट कर दिले तुम लोग एक बुझी नपबा सो लास्ट में चाबा भिडिओ इन दीघल नको सोते आधा स्क्रिप्ट कर दूसरे यूआर केन्डिडेट जी 2022 जी टोटल भेकेंसी आज 1064 और केन्डिडेट माति तुम 9200 मतलब एट भेकेंसी एगेन्स्ट आठटा केन्डिडेट माति EWS भेकेंसी 246 केन्डिडेट माति तुम 2120 एट भेकेंसी एगेन्स्ट आठटा केन्डिडेट माति आठटा अलग बेसि OBC ठीक तेनेक 651 वेकेंसी आसिल और कैंडिडेट माति 5624 ST वेकेंसी आज 263 कैंडिडेट माति 2280 ठीक तेनेदरे ST कैटेगरी वेकेंसी 170 और कैंडिडेट माति 1472 तो 2022 जी बर्तमान SSC GD जी फॉर्मेट এতিয়া SSC GD-এ প্ৰত্যেকটো বস্তু এটা ষ্টেপ ষ্টাৰ্ট নহওঁতে সিহঁতক ক্লিয়াৰ কৰি দিয়ে যিহেতু মেডিকেলত তোমাৰ প্ৰায় দুটাকৈ কেণ্ডিডেট মাতিছিল ধৰিব পাৰোঁ এইটো হ'ল তাৰমানে এটা কেণ্ডিডেট এগেইনষ্ট আঠটাকৈ কেণ্ডিডেট মাতিছিল আঠটাৰ ভিতৰত তুমি ধৰি লোৱা দুটা কেণ্ডিডেট এবচেণ্ট আৰু থাকে ছয়টা ছয়টাৰ ভিতৰত তোমাৰ যায় তিনি চাৰিটা তোমালোকে মতলব ফিজিকেল ফেল কৰি ধৰি লোৱা লাষ্ট লৈকে তোমাৰ কেণ্ডিডেট গৈছিল চাৰি গৈছিল তোমাৰ মেডিকেলৰ কাৰণে কিন্তু SSC GD-এ মেডিকেলৰ কাৰণে কি কৰি দিছিল ডাইৰেক্ট কৈ দিছিল যে ইমান এটা ভেকেঞ্চি এগেইনষ্টত মেডিকেল ল'ম আমি ইমান কেণ্ডিডেট বেছি কেণ্ডিডেট মেডিকেল নলওঁ একেবাৰে ক্লিয়াৰ গৈছিল সেইকাৰণে SSC GD 2024 কোনো প্ৰব্লেম হোৱা নাছিল কিন্তু এইবাৰ যদি আমি দেখা যায় যদি ধৰি লওঁ বৰ্তমান ভেকেঞ্চি ষ্টেট ৱাইজ ৰিলিজ কৰা নাই যদি আমি ধৰি লওঁ 1700 ভেকেঞ্চি আমি ধৰি লওঁ যদি আঠটাকৈ কেণ্ডিডেট মাতে তথাপি বেছি কেণ্ডিডেট নহয় 13-17,000 কেণ্ডিডেট তোমাৰ এক্সামৰ কাৰণে মাতিব 13-17,000 কেণ্ডিডেট এক্সামৰ কাৰণে মাতিলে ইমান কেণ্ডিডেট নহয় 17,000 বা 13,000 যদি কেণ্ডিডেট হয় 17,000ৰ ভিতৰত তোমাৰ 2-3,000 কেণ্ডিডেট তোমাৰ যায় হেৰি সিহঁতে ধৰি লোৱা 5-6,000 কেণ্ডিডেট 4-5,000 কেণ্ডিডেট তোমাৰ ফিজিকেলিটো তোমাৰ ডিছকোৱালিফাই ধৰি লোৱা তাৰপিছত ডকুমেণ্টছত ওলাব তাৰপিছত তোমাৰ লাষ্টত যায় তোমাৰ যদি আমি 2022-2024 এগেইনষ্টত যদি এইবাৰ আমি কম্পেয়াৰ কৰোঁ ভেকেঞ্চি কম হৈ লাগিব কিন্তু কাট অফ চাবা এইবাৰ কাট অফৰ ইমান কম্পিটিশ্যন নহয় বাৰু চ' সেইকাৰণে মই যিসকল প্ৰাৰ্থীসকলৰ SSC GD কাৰণে প্ৰিপেয়াৰেশ্যন কৰি আছা তোমালোকক অনুগ্ৰহ কৰি আছোঁ চোৱা এই ঠাণ্ডা দিনটো যদি তোমালোকে ভালকৈ গৰম কৰিব পাৰা তেনেহ'লে তোমালোকৰ গোটেই জীৱনটো তোমালোকৰ গৰম হৈ থাকিব চ' সেইকাৰণে মই ৰিকুৱেষ্ট কৰি কৈছোঁ যিমান পাৰা বৰ্তমান এইকেইদিন তোমালোকে জাষ্ট ৰিভাইজ কৰা আৰু ভালকৈ তোমালোকে বস্তুকেইটা চাই যোৱা আৰামছে তোমালোকৰ নাম আহি যাব কিয়নো তোমালোকে ভেকেঞ্চি টেনশ্যন ল'ব নালাগে ভেকেঞ্চি যিটো ইনক্ৰিজ ডিক্ৰিজ সেইটো SSC GD-এ কৰিব ভেকেঞ্চি তোমাৰ টেনশ্যন লোৱা দৰকাৰ নাই তোমালোকে মাত্ৰ এটা ভেকেঞ্চিৰ ওপৰত ই ৰাখা চকু ৰাখা বাকী তোমালোকৰ ভেকেঞ্চি অট'মেটিকেলি ইনক্ৰিজ হোৱাৰ পিছত তোমালোকৰ প্লাছ মাৰ্ক হৈ যাব আৰু তোমালোকৰ কাট অফ কমি যাব চ' সেইকাৰণে কৈছোঁ এইবাৰ যিটো কম্পিটিশ্যনৰ যিটো লেভেল বহুত কমি যাব তোমালোকে চাবা যেতিয়া ফাইনেল নাম চাম এই আহিব কাট অফ আহিব তেতিয়া তোমালোকে গম পাবা যিহেতু এইবাৰ প্ৰত্যেকটো ষ্টেট অল ইণ্ডিয়া ষ্টেটত প্ৰত্যেকটো বেলেগ ষ্টেটৰ কথা নকওঁ আমাৰ অসমতে যদি ধৰি লওঁ বহুত ভেকেঞ্চি ওলাইছে চিভিল জবত চব বহুত কেণ্ডিডেট গুচি যাব চ' আজি ভিডিঅ' এইটোৱে আছে জয় হিন্দ